তো নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল লেভেল এডুকেশ্যনৰ আন্তিম ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ক্লাছটো হ'ল ডে 3 ক্লাছ। ডে 3 ক্লাছ ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকৰ কিছুমান প্ৰশ্নৰ উত্তৰ দি ল'ব বিচাৰিছোঁ। আপোনালোকক কিছুমানে প্ৰশ্ন কৰি আছে যে ড্ৰয়িং ক্লাছটো কৰিবলৈ বা ড্ৰয়িং কৰিবলৈ কেনেকুৱা ধৰণৰ পেঞ্চিল, ইৰেজাৰ আৰু কপি দৰকাৰ। কিছুমানৰ মনত আহি আছে দামী পেঞ্চিল, দামী ইৰেজাৰ আৰু দামী কপি ল'ব লাগে বুলি ড্ৰয়িং কৰিবলৈ। কিন্তু সেইটো নহয়। ড্ৰয়িং কৰিবলৈ হ'লে আপোনালোকৰ যিকোনো ধৰণৰ কপি, যিকোনো ধৰণৰ মানে আপোনাৰ এনেকুৱা যিকোনো কপি 10 টকীয়া 20 টকীয়া যেনেকুৱা ধৰণৰ হওক, যেনেকুৱা নহওক, যিমান দামী নহওক, এনেকুৱা ধৰণৰ কপি হ'লেই হ'ল। আৰু পেঞ্চিল আপোনালোকক যিকোনো ব্ৰেণ্ডৰ পেঞ্চিল 10 টকীয়া 5 টকীয়া যেনেকুৱা আপোনালোকে ইউজ কৰিব পাৰে। তাৰপিছত ইৰেজাৰ হওক, যিকোনো ইৰেজাৰ ইউজ কৰিব পাৰে। তাত দামী কোনো কুৱেশ্যন নাহে। মুঠতে ইৰেজ হ'ব লাগে আৰু পেঞ্চিলডালে লিখিব লাগে। কপিখন ভাল হ'ব লাগে, মানে এইটো নহয় যে দামী ল'ব লাগে। কপিখন 30টা কাগজ ল'লেও হয়, কিন্তু 30টা কাগজ আমি ইউজ নকৰোঁ। কি কাৰণে? যে 30টা কাগজখনত পেঞ্চিলে আগ মাৰিলে তলত চিন বহি যায় বা ফাটি যায়, ইৰেজ কৰোঁতে ফাটি যায়। চ' ড্ৰয়িং কপি, যিকোনো ড্ৰয়িং কপি ইউজ কৰিব আপোনালোকে। তো আশা কৰিছোঁ আপোনালোকৰ প্ৰশ্নৰ মই উত্তৰ দিব পাৰিছোঁ। তো ধন্যবাদ। ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আজিৰ ডে 3 ক্লাছটো ষ্টাৰ্ট কৰোঁ বলক। তো বন্ধুসকল, আজি ডে 3 ক্লাছ ষ্টাৰ্ট কৰিছোঁ। ইয়াৰ আগৰকেইটা ক্লাছ যিসকলে চোৱা নাই প্লিজ এবাৰ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তো আজি ডে 3 ক্লাছটো ষ্টাৰ্ট কৰিছোঁ। ডে 3 ক্লাছত আমি আজি শিকিম চাৰ্কুলৰ কিছুমান ভাগ। এতিয়া চাৰ্কুল তোমালোকক মই শিকাইছিলোঁ কেনেদৰে কৰিব লাগে। চাৰ্কুলটো একদম পেঞ্চিলডাল ধৰিবা লাইটলি, যেতিয়া পাৰফেক্ট হৈ যাব তেতিয়া ডাৰ্ক কৰিব। এতিয়া চাৰ্কুলৰ কিছুমান ভাগ শিকাম। আমি ভাগ কৰিম এতিয়া চাৰ্কুল 4 ভাগ কৰিম। এতিয়া চাৰ্কুলটো কেনেদৰে ভাগ কৰিম, এইকেইটা প্ৰেক্টিছ, চাৰ্কুলৰ প্ৰেক্টিছ, এইবিলাক বহুত দৰকাৰ হয় ড্ৰয়িং কৰিবলৈ হ'লে। এতিয়াও আমাক দৰকাৰ হয়। এতিয়া আমি ড্ৰয়িং কৰাৰ আগতে এইখিনি কৰি লওঁ। এতিয়া চাৰ্কুলৰ এই বস্তুটো বনাম আমি। এইটো প্ৰেক্টিছ কৰিবা। এই চাইড বনাবা, এনেদৰে প্ৰেক্টিছ কৰিবা। এইটো ভাগ এনেদৰে প্ৰেক্টিছ কৰিবা। ওপৰৰ পৰা তললৈ, তলৰ পৰা ওপৰলৈ, এনেদৰে 100 টাইমছ কৰিবা। এইটো প্ৰেক্টিছ। আকৌ এইটো যেনেকৈ কৰিলোঁ এইফালেও কৰিবা, এনেদৰে প্ৰেক্টিছ কৰিবা। মুঠতে হাতখন যেতিয়ালৈ ফ্ৰী নহয় তেতিয়ালৈকে প্ৰেক্টিছ কৰি দিবা। এতিয়া এইটো 100 টাইমছ কৰিবা। ওপৰৰ পৰা তললৈ, তলৰ পৰা ওপৰলৈ, এনেদৰে কৰিবা। তাৰপিছত আকৌ আহিব ওপৰৰ ভাগটো, এনেদৰে প্ৰেক্টিছ কৰিবা। এনেদৰে প্ৰেক্টিছ কৰা। যিমান পাৰা সিমান কৰিবা, নিজৰ কাৰণে ভাল। প্ৰেক্টিছ কৰা। চাৰ্কুল, হাফ চাৰ্কুল। এতিয়া তুমি হাফ চাৰ্কুল কৰিব পাৰা। ইয়াত হাফ চাৰ্কুল কৰিব পাৰা। ওপৰৰ পৰা তললৈ ষ্টেণ্ডিং লাইন দি হাফ চাৰ্কুল কৰিব পাৰা। এইবিলাক ভৱিষ্যতে মই দেখুৱাম তোমালোকক ইয়াৰ পৰা কি বনাব পৰা হয়। আৰু ইয়াৰ পিছত আৰু এটা প্ৰেক্টিছ দিছোঁ। এইটো এনেদৰে প্ৰেক্টিছ কৰিবা। এইবিলাক শ্বেপ কিছুমান, বহুত জৰুৰী শ্বেপ কিছুমান মই দিছোঁ তোমালোকক, প্ৰেক্টিছ কৰিবা।
100 টাইমছ কৰিবা সদায় প্ৰেক্টিছ কৰিবা এইবিলাক 100 টাইমছ তাৰপিছত এইটো হ'ল ওপৰ পাতল ল'লে এতিয়া এইটো এনেদৰে কৰিবা এইটো বহুত জৰুৰী এনেদৰে কৰিবা প্ৰেক্টিছ তাৰপিছত আহিব এনেদৰে যিমান পাৰা 100 টাইমছ কৰি থাকিবা যেতিয়ালৈকে পাৰফেক্ট নহয় সদায় কৰিব লাগিব এইবিলাক এদিন কৰি বোলে মই সকলোবিলাক পাৰিব সেইটো নহয় সদায় প্ৰেক্টিছ কৰিবা এইবিলাক তাৰপিছত আহিব এই শ্বেপটো চাৰ্কুলাৰ এই শ্বেপ কৰিবা এনেদৰে তাৰপিছত এনেদৰে শ্বেপ কৰিবা এইটো 100 টাইমছ সকলোবিলাক কৰিবা ভৱিষ্যতে মই এইবিলাক দেখোন নেক্সট ক্লাছবিলাকত মই ইয়াৰ পৰা কি বনাব পৰা হয় মই দেখুৱাম তাৰপিছত আহিব চাৰ্কুলাৰ এই শ্বেপটো এনেদৰে প্ৰেক্টিছ কৰা মই ইনষ্টাগ্ৰামৰ লিংক তলত দি দিম ডেছক্ৰিপশ্যনত তোমালোকে মোক চেণ্ড কৰিবা মেছেজবিলাক এনেদৰে তো আমি এইটো এতিয়া এই শ্বেপটো আমি কি বনাব পাৰোঁ মই তোমালোকক এটা চেম্পল দিছোঁ এতিয়া এনেদৰে দিলোঁ এইটো তাৰপিছত কি আহিব এনেকৈ দি দিলোঁ আকৌ এনেদৰে দি দিলোঁ এইফালে দিলোঁ এনেকৈ এইটো হৈ গ'ল হয়নে গছৰ পাত এনেদৰে তোমালোকে বনাব পাৰিবা ভৱিষ্যতে এইটোৰ পৰা আকৌ তুমি টুকুৰি বনাব পাৰিবা যিকোনো বহুত অকল টুকুৰিয়ে নহয় বাস্কেট বা টুকুৰি একেই কিন্তু কেনেদৰে বনাবা সেইবিলাক মই পৰৱৰ্তী ক্লাছবিলাকত দি যাম একেদিনাই চব শিকিব নালাগে মুঠতে এইখিনি প্ৰেক্টিছ কৰি লোৱা এইটো মই তোমালোকক চেম্পল দেখুৱাইছোঁ এটা কেনেদৰে বনাব পাৰিবা এইটো হ'ল টুকুৰি স্কুলবিলাকত প্ৰায় দৰকাৰ হয় তোমালোকে সদায় প্ৰেক্টিছ কৰিবা এইবিলাক বুজি পাইছা সকলোৱে ইনষ্টাগ্ৰামৰ লিংক দি দিম তোমালোকে মোক চেণ্ড কৰিবা ড্ৰয়িং কৰি এইকেইটা হ'ল পাত এনেদৰে তাৰপিছত আহিব এই শ্বেপটো কি বনাব পৰা হয় এই শ্বেপটোৰ পৰা আমি এনেই সৰুকৈ দেখুৱাই দিছোঁ তোমাক এই শ্বেপটো কৰিলা ইয়াত যদি মই এনেদৰে দি দিওঁ এইটো হ'ল ব্ৰেঞ্জেল ঠিক আছে এইটো মোহাৰিব লাগিব ভালদৰে এইটো ব্ৰেঞ্জেল হৈ গ'ল সেইটো কাৰণে এইবিলাক শ্বেপ দৰকাৰ হয় তোমালোকে প্ৰেক্টিছ কৰিবা সকলোৱে আৰু আজিৰ ডে 3 ক্লাছটোত কেনে লাগিলে জনাবা কমেণ্টত সকলোৱে আৰু পৰৱৰ্তী ক্লাছবিলাকত মই ইয়াৰ কালাৰ এই শ্বেপবিলাকৰ পৰা কি বনাব পৰা হয় সেইবিলাক দেখুৱাম এইকেইটা প্ৰেক্টিছ কৰাৰ পিছত তোমালোকে পাৰফেক্টলি যেতিয়া পাৰিবা তেতিয়া মই দেখুৱাই যাম একেদিনাই সম্ভৱ নহয় এইবিলাক কৰাও শিকাও সম্ভৱ নহয় তো ডে 3 ক্লাছটো আজি ইমানতে সামৰিছোঁ তোমালোকে কমেণ্ট কৰিবা অ'কে তো নেক্সট ক্লাছত লগ পাই আছোঁ